আয়ুষ্মান ভাৰত স্কীমৰ আণ্ডাৰত আমি আমাৰ ল'ৰ আছাম হস্পিটেলত আমি ৰোগীসকলক সেৱা আগবঢ়াই আহিছোঁ আজিৰ তাৰিখতো আমাৰ হস্পিটেলত দহজন পেচেণ্ট ভৰ্তি আছে ইয়াৰে চাৰিজন পেচেণ্ট যোৱাকালি ভৰ্তি হৈছিলে এই চাৰিওজন পেচেণ্টৰ জেনেৰেল চাৰ্জাৰী ডিপাৰ্টমেণ্টৰ আণ্ডাৰত ভৰ্তি হৈছে আৰু তেওঁলোকৰ অপাৰেচনো হৈ গৈছে যোৱাকালি এতিয়া কথা হ'ল কি যোৱাকালি ইভিনিঙত যেতিয়া প'ৰ্টেলত কৰিব লাগেতো প'ৰ্টেলত যেতিয়া এওঁলোকৰ ৰেজিষ্ট্ৰেশ্যনৰ কামখিনি কৰি আছিলে ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল হৈ যোৱাৰ পিছত ইভিনিঙত কি হ'ল প'ৰ্টেলটো হঠাতে ছাৰ্ভাৰ ডাউন হ'ল মানে কাম কৰিব পৰা নাই প'ৰ্টেলত তেতিয়া যোগাযোগ কৰিলে যোগাযোগ কৰোঁতে ক'লে যে হ'ব পাৰে কেতিয়াবা মাজে মাজে এনেকুৱা প'ৰ্টেল ডাউন থাকে কিছু সময় পিছত আকৌ যেতিয়া ভাল হয় তেতিয়া কৰে তাৰপিছত কি হ'ল ট্ৰিটমেণ্টো হৈ গ'ল অপাৰেচন হ'ল আজি ৰাতিপুৱা বিভাগীয় আয়ুষ্মান ভাৰতৰ বিভাগীয় ডি এম অ' আছে যোন তেখেতে জনাইছে যে প্ৰাইভেট হস্পিটেলবিলাকত আয়ুস্মান ভাৰতৰ যিটো সেৱা এইটো বন্ধ কৰিছে ইতিমধ্যে যোৱাকালি যি চাৰিজন পেচেণ্টৰ আমাৰ ট্ৰিটমেণ্ট কৰা হ'ল সেইকেইজনৰ প্ৰচেছটোতো কমপ্লিট হোৱা নাছিলে ন এই যি কমপ্লিট হোৱা নাছিলে এতিয়া সমস্যা হ'ল তেওঁলোকৰ বিলটো আমি ৰিএম্বাৰ্চমেণ্টৰ কাৰণে ছাবমিট কৰিব নোৱাৰিম বন্ধ কৰি দিয়াৰ লগে লগে এতিয়া আমি পইচাটো ক'ৰ পৰা পাম সেই বিষয়ে যেতিয়া যোগাযোগ কৰা হ'ল তেতিয়া তেওঁলোকে ক'লে যে এইটোতো উপায়েই নাই গতিকে এইটো তেওঁলোকৰ পৰা পইচাটো আমি চাৰ্চ কৰিব লাগিব বিল্ডিংটো পেচেণ্টৰ পৰা চাৰ্চ কৰিব লাগিব এতিয়া অসুবিধা হৈছে যে তেওঁলোকে আকৌ পইচাটো দিবলৈ ইচ্ছা প্ৰকাশ কৰা নাই বিলটো পৰিয়ালৰ সেইটোতো ডেফিনেটলি হ'বই আয়ুস্মান ভাৰতটো এনেকুৱা ধৰণৰ থাকে আমি যিমানখিনি পাৰোঁ কনচিডাৰ কৰি পেলাই ডিচকাউণ্ট চিচকাউণ্ট কৰি যিমানখিনি সমৰ্থ হয় সেইমতে আমি পইচাখিনি ৰাখিম কিন্তু এতিয়া আমাৰ কথা হ'লতো কি এই কথাটো হঠাতে যিহেতু বন্ধ কৰি দিলে ন হঠাতে বন্ধ কৰি দিয়াৰ কাৰণে এই সমস্যাটোৰ সৃষ্টি হৈছে